নমস্কাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে আইজেড টেকনিক্যাল লৈ আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট এটা ইনফৰমেশ্যন লৈ আহিছো সো ভিউয়াৰ্স সকল ভিডিওটো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আজিৰ এই ভিডিওটো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট ভিডিও হ'ব ভিউয়াৰ্স সকল ইলেকশ্যন কমিশনাৰ অফ ইণ্ডিয়াৰ তৰফৰ পৰা ভিউয়াৰ্স সকল এটা ডাঙৰ সিদ্ধান্ত লোৱা হৈছে আৰু এটা বাল পদক্ষেপ লোৱা হৈছে এটা বাল পদক্ষেপ বুলি ক'ব লাগিব তো ভিউয়াৰ্স সকল এতিয়াৰে পৰা 80 বছৰৰ বয়সৰ উৰ্ধ্ব যিসকল জ্যেষ্ঠ নাগৰিক আছে বিশেষভাৱে সক্ষম যিসকল লোক আছে বা কোভিড সন্দেহযুক্ত বা কোভিড আক্ৰান্ত ভোটাৰে ভিউয়াৰ্স সকল এতিয়াৰে পৰা আপোনালোকে পোষ্টেল বেলট যোগে আপোনালোকে ঘৰৰ পৰা ভোটদান প্ৰদান কৰিব পাৰিব তো ভিউয়াৰ্স সকল আপোনালোকে ঘৰৰ পৰা ভোটদান কেনেকৈ আপোনালোকে প্ৰদান কৰিব পাৰিব আপোনালোকৰ প্ৰসেছখিনি কি হ'ব কেনেকৈ আপোনালোকে ভিউয়াৰ্স সকল এই প্ৰসেছটোত আপোনালোকে ভোটদান প্ৰদান কৰিব পাৰিব গুটেইখিনি ভিউয়াৰ্স সকল বিষয় আজিৰ এই ভিডিওটোত আপোনালোকৰ লগত আলোচনা কৰিম তো ভিউয়াৰ্স সকল ভিডিওটো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক ভিউয়াৰ্স সকল ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰু ৰিকুৱেষ্ট যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিক্যাল নামৰ ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে ভিউয়াৰ্স সকল চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে ভিউয়াৰ্স সকল আমি যেতিয়া ইউটিউব চেনেলত এনেকুৱা আপডেটেড আৰু ইনফৰমেশ্যনেল ভিডিও আপোনালোকৰ কাৰণে লৈ আহো যাতে আপোনালোকে ভিডিওবিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশন যায় তো ভিউয়াৰ্স সকল এতিয়া আমি ভিডিওটোলৈ আগবাঢ়িছো তো ভিউয়াৰ্স সকল আপোনালোকে নিশ্চয় বুজি পালে মই ইয়াত কি ক'বলৈ চেষ্টা কৰিছো আজিৰ এই ভিডিওটোত ভিউয়াৰ্স সকল যিসকল লোক 80 বছৰৰ বয়সৰ উৰ্ধ্ব যিসকল জ্যেষ্ঠ নাগৰিক আছে বিশেষভাৱে যিসকল সক্ষম আছে বা ভিউয়াৰ্স সকল যিসকল লোক কোভিড সন্দেহযুক্ত বা যিসকল লোক কোভিড আক্ৰান্ত তেওঁলোকে ভিউয়াৰ্স সকল এতিয়া পোষ্টেল বেলটৰ জৰিয়তে তেওঁলোকে ঘৰৰ পৰা ভোটদান প্ৰদান কৰিব পাৰিব তো ভিউয়াৰ্স সকল প্ৰসেছখিনি কি হ'ব কেনেকৈ আপোনালোকে এই সুবিধাটো লাভ কৰিব পাৰিব ভিউয়াৰ্স সকল মই আপোনালোকক গুটেইখিনি প্ৰসেছ কৈ দিবলৈ চেষ্টা কৰি আছো তো ভিউয়াৰ্স সকল নাম্বাৰ 1 যেটো প্ৰসেছ ইয়াত আপোনালোকে দেখিবলৈ পাইছে ভিউয়াৰ্স সকল প্ৰথমতে আপোনালোকে ইয়াত চাই লওক ইয়ালৈ ভোটাৰৰ ঘৰে ঘৰে গৈ নিৰ্বাচনৰ অধিসূচনা প্ৰকাশ পোৱাৰ 5 দিনৰ ভিতৰত ফৰ্ম নাম্বাৰ 12D বিতৰণ কৰিব লাগিব তো ভিউয়াৰ্স সকল আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকে ভিউয়াৰ্স সকল চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই যদি ভিউয়াৰ্স সকল আপোনালোকৰ ঘৰৰ বা আপোনালোকৰ গাঁৱৰ কোনোবা ভিউয়াৰ্স সকল বিশেষভাৱে সক্ষম লোক আছে বা ভিউয়াৰ্স সকল যদি জ্যেষ্ঠ নাগৰিক আছে বা কোভিড আক্ৰান্ত বা কোভিড সন্দেহযুক্ত লোক আছে তেওঁলোকে ভিউয়াৰ্স সকল এতিয়াৰে পৰা এনেকৈ ভিউয়াৰ্স সকল ভোটদান প্ৰদান কৰিব পাৰিব বেলট পেপাৰৰ জৰিয়তে তেওঁলোকে ভিউয়াৰ্স সকল পোষ্টেল বেলটৰ যোগে ভোটদান প্ৰদান কৰিব পাৰিব আৰু ভিউয়াৰ্স সকল নাম্বাৰ 2 দেখিবলৈ পাইছে বিয়লৈ নিৰ্বাচনৰ অধিসূচনা প্ৰকাশ পোৱাৰ 5 দিনৰ ভিতৰত ইচ্ছুক ভোটাৰে পূৰণ কৰি থোৱা 12D ফৰ্মখন সংগ্ৰহ কৰিব তো ভিউয়াৰ্স সকল আপোনালোকে জমা দিয়াৰ কোনো প্ৰয়োজন নাই ভিউয়াৰ্স সকল বিয়লৈ আহি নিজেতেও এই ফৰ্মখন সংগ্ৰহ কৰিব ইয়াত নাম্বাৰ 2 আপোনালোকে স্পষ্ট হিচাপত দেখিবলৈ পাইছে বিয়লৈ নিৰ্বাচনৰ অধিসূচনা প্ৰকাশ পোৱাৰ 5 দিনৰ ভিতৰত ভিউয়াৰ্স সকল ইচ্ছুক ভোটাৰে পূৰণ কৰি থোৱা যিসকল ভোটাৰে এই 12D ফৰ্মখন পূৰণ কৰি থৈছে বিয়লৈ ভিউয়াৰ্স সকল এই ফৰ্মখন আপোনালোকৰ পৰা সংগ্ৰহ কৰিব 3 নম্বৰ ষ্টেপটো ইয়াত আপোনালোকে দেখিবলৈ পাইছে পুলিং বিষয়া বা বিয়লৈ পোষ্টেল বেলট সংগ্ৰহ কৰিবৰ বাবে ইচ্ছুক ভোটাৰক সাক্ষাৎ কৰিব তো ভিউয়াৰ্স সকল বিয়লৈ কি কৰিব লাগিব পুলিং বিষয়া বা ভিউয়াৰ্স সকল বিয়লৈ পোষ্টেল বেলট সংগ্ৰহ কৰিবৰ বাবে ইচ্ছুক ভোটাৰক ভিউয়াৰ্স সকল সাক্ষাৎ কৰিব লাগিব ভিউয়াৰ্স সকল 4 নম্বৰ যেটো ষ্টেপ ইয়াত আপোনালোকে দেখিবলৈ পাইছে ভোটাৰ সকলৰ পৰা ভোটদান সম্পন্ন হোৱা পোষ্টেল বেলট সংগ্ৰহ প্ৰক্ৰিয়া ভোটদানৰ পূৰ্বে সম্পন্ন কৰা হ'ব তো ভিউয়াৰ্স সকল যেতিয়া আপোনালোকে ভোটদান প্ৰদান কৰি ল'ব আপোনালোকে পোষ্টেল বেলট যোগে ভিউয়াৰ্স সকল আপোনালোকে যেতিয়া ভোটদান প্ৰদান কৰি ল'ব তাৰ পিছত ভিউয়াৰ্স সকল ভোটাৰৰ পৰা ভোটদান সম্পন্ন হোৱাৰ পিছত পোষ্টেল বেলট সংগ্ৰহ প্ৰক্ৰিয়া ভিউয়াৰ্স সকল ভোটদানৰ পূৰ্বে এইখিনি কাম কৰা হ'ব ভোটদানৰ পূৰ্বে সম্পূৰ্ণ কৰা হ'ব ইয়াত আপোনালোকে ভিউয়াৰ্স সকল তলত দেখিবলৈ পাইছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে প্ৰথম পৰ্যায়ৰ যেটো আমাৰ নিৰ্বাচন আছে ভিউয়াৰ্স সকল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে 12D আবেদন পত্ৰখন দাখিলৰ অন্তিম তাৰিখ হৈছে ভিউয়াৰ্স সকল 6 মাৰ্চ 2021 6 মাৰ্চ 2021 ৰ আগতে আপোনালোকে এই ফৰ্মখন দাখিল কৰিব লাগিব অৰ্থাৎ আপোনালোকৰ পৰা বিয়লৈ এই ফৰ্মখন সংগ্ৰহ কৰিব তো ভিউয়াৰ্স সকল সবিশেষ জানিবলৈ আপোনালোকে বিনামূলীয়া ভোটাৰ হেল্পলাইন নম্বৰ আপোনালোকে দেখিবলৈ পাইছে 1950 ত আপোনালোকে ডায়াল কৰি সকলোখিনি ভিউয়াৰ্স সকল বিতংকে আপোনালোকে জানিব পাৰিব যদি আপোনালোকৰ কিবা কনফিউজন আছে আশা কৰিছো ভিউয়াৰ্স সকল আপোনালোকৰ কিবা কনফিউজন থাকিব নালাগে একদম ইজি হিচাপত আপোনালোকে ইয়াত তলত আপোনালোকে দেখিবলৈ পাইছে মুখ্য নিৰ্বাচনী বিষয়া অসমৰ দ্বাৰা ৰাইজৰ জ্ঞাতাৰ্থে প্ৰচাৰিত কৰা হৈছে তো ভিউয়াৰ্স সকল যদি আপোনালোকৰ ঘৰত 80 বছৰৰ বয়সৰ উৰ্ধ্বৰ জ্যেষ্ঠ নাগৰিক আছে বা ভিউয়াৰ্স সকল বিশেষ সক্ষম লোক আছে
বা বিয়াৰসকল কোভিড সন্দেহযুক্ত বা কোভিড আক্ৰান্ত ভোটাৰ আছে তেনেহ'লে বিয়াৰসকল আপোনালোকে 12D ফৰ্মখন আপোনালোকে বিয়াৰসকল সংগ্ৰহ কৰক আৰু আপোনালোকে বিয়াৰসকল পোষ্টেল বেলট যোগে আপোনালোকে ভোটদান প্ৰদান কৰক বিয়াৰসকল ইয়াত আপোনালোকে সম্পূৰ্ণ প্ৰচেছখিনি ইয়াত দেখিবলৈ পাইছে আপোনালোকে দেখিবলৈ পাইছে পোষ্টেল বেলটৰ সুবিধা কেনেদৰে লাভ কৰিব এইকেইটা ষ্টেপৰ জৰিয়তে এইকেইটা প্ৰচেছৰ জৰিয়তে বিয়াৰসকল আপোনালোকে পোষ্টেল বেলটৰ সুবিধা আপোনালোকে লাভ কৰিব পাৰিব তো বিয়াৰসকল এই বেনাৰখনৰ লিংক মই আপোনালোকক এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই আপোনালোকক দি দিম বিয়াৰসকল আপোনালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ পৰা গৈ আপোনালোকে বেনাৰখন আপোনালোকে ডাউনলোড কৰি ল'ব আপোনালোকে তাৰপিছত আপোনালোকে বিয়াৰসকল গোটেইখিনি প্ৰচেছ আপোনালোকে দুনিয়া হিচাপত আপোনালোকে পঢ়ি চাব পাৰিব তো বিয়াৰসকল আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পালে তো বিয়াৰসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলোঁ আশা কৰিছোঁ আজিৰ ইনফৰমেশ্যনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি বিয়াৰসকল আজিৰ ইনফৰমেশ্যনটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে বিয়াৰসকল এইটো ভিডিঅ'ত এটা লাইক কৰি দিব আৰু বিয়াৰসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু বিয়াৰসকল যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে বিয়াৰসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে বিয়াৰসকল আমি যেতিয়া এইটো চেনেলত এনেকুৱা নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে যাতে বিয়াৰসকল ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায় চ' বিয়াৰসকল আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তো বিয়াৰসকল আজিলৈ আহিছোঁ নমস্কাৰ জয় অসম বাই বাই টেক কেয়াৰ গাইজ